সবকে এইলু ধৰিলো তোক পিছে তে উলালি পথাৰৰ যুগ খালি তো তেজ দিলি মোক কষ্ট অলপত বাচিছো হলো হৈ নষ্ট আজি মই অকলে জীৱনৰ ৰাস্তাত উভতি নেচাওঁ যা তই নাস্তাত আকৌ সাজিছ নতুন ঘৰ সোনকালে হব তাৰো জ্বৰ ছোৱালী জাতিটো কৰিছ নষ্ট কাৰণ চেহেৰা তোৰ ডাঙৰ যে অস্ত্ৰ বুকুত মৰহি থকা কাহিনী খেল